Hello, good morning friends. Welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে স্কোৱাজৰ সৈতে আলুৰ সবজি। আৰু এই স্কোৱাজৰ সৈতে আলুৰ সবজি কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিঅটো আৰম্ভ কৰো। এয়া মই স্কোৱাজ দুটা লৈছো, পিয়াজ এটা, আলু তিনিটা, নহৰু এটা আৰু 1 ইঞ্চি মান আদা টুকুৰা লৈছো। আৰু এতিয়া মই এই সবজিখিনি ধুই লম। এয়া মই প্ৰথমতে স্কোৱাজৰ আৰু আলুৰ বাকলি গুছাই ভালকে ধুই ললো আৰু পিয়াজটো তেনেকৈ বাকলি গুছাই ধুই ললো, আদাখিনিও ললো, নহৰু এটা লৈছো মই ইয়াত, তেজপাত, শুকান জলকীয়া কেইটামান আৰু কেঁচা জলকীয়া কেইটামান। আৰু এতিয়া মই এই সবজিখিনি কাটি লম। সবজিখিনি মই বেছি ডাঙৰ ডাঙৰকৈ নাকাটো, অলপ সৰু সাইজত কাটি লম। এইটো সাইজত কাটিম। এনেকৈ মই গোটেই সবজিখিনি কাটি লম। এয়া মোৰ স্কোৱাজখিনি কাটি হৈ গ'ল। স্কোৱাজৰ লগতে মই আলুখিনিও কাটিলোঁ আৰু পিয়াজখিনিও মই মিহিকি ঠুকনিত ঠুকি ল'লোঁ আৰু লগতে এটা বিলাহীও ঠুকনিত ঠুকি লৈছোঁ। আৰু এয়া আদা নহৰু পেষ্টখিনিও হৈ গ'ল। আৰু এতিয়া মই কেৰাহী বহাই দিছোঁ। এয়া কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত দিছোঁ এতিয়া মই মিঠাতেল। মিঠাতেল প্ৰায় মই 4 চামুচমান দিছোঁ, ডাঙৰ চাহ চামুচেৰে। মোৰ তেল গৰম হৈ গৈছে আৰু ইয়াত দিছোঁ এতিয়া মই গোটা জিৰা। আৰু এই গোটা জিৰাখিনি অকণমান মই ৰঙচুৱাকৈ ভাজি ল'ম। জিৰাখিনি ভাজি হৈ গৈছে আৰু এতিয়া ইয়াত দিম মই কেঁচা জলকীয়া, শুকান জলকীয়া আৰু তেজপাতখিনি। আৰু এতিয়া মই ইয়াত এড কৰিম স্কোৱাজ আৰু আলুখিনি। এয়া মই এতিয়া দিছোঁ হালধি দিছোঁ মই আধা চামুচ, নিমখ দিছোঁ, টেষ্ট অনুসৰি নিমখ দিছোঁ। আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। এয়া এতিয়া মই হালধি আৰু নিমখখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া ইয়াত এড কৰিম মই এতিয়া আদা নহৰু পেষ্ট, বিলাহী আৰু পিয়াজখিনি। আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি দিম। এয়া এতিয়া মই ইয়াত এড কৰিম 1 চামুচ শুকান জলকীয়া পাউডাৰ, 1 চামুচ মই ইয়াত ধনিয়া পাউডাৰ দিছোঁ। আৰু এইখিনি মই এতিয়া আকৌ ভালকৈ মিক্স কৰি ল'ম। ইয়াত দিম এতিয়া মই গৰম মছলা প্ৰায় মই চাহ চামুচেৰে 1 চামুচমান দিম। আৰু দিছোঁ ইয়াৰ ৰেড চিলি পাউডাৰটো মই অকল কালাৰ হ'বৰ কাৰণেই দিছোঁ। মই এইখিনি ভালকৈ মিক্স কৰি দিম। এয়া মোৰ এতিয়া সবজিখিনি আধা ভজা হৈ গৈছে আৰু ইয়াত মই এতিয়া প্ৰায় 3-4 চামুচমান পানী এড কৰিম। আৰু এইখিনি মই এতিয়া ঢাকনি লগাই প্ৰায় 2-3 মিনিটমান সিজিবলৈ দিম। মই ঢাকনি লগাই দিছোঁ। এয়া মোৰ আলু আৰু স্কোৱাজখিনি সিজি গ'ল। আৰু এতিয়া ইয়াত মই এড কৰিম ব্লেক পেপাৰ পাউডাৰ। মই বেছি নিদিওঁ, অলপ দিছোঁ, আধা চামুচমান দিছোঁ। মই ইয়াত এড কৰিম অকণমান চেনি। মোৰ স্কোৱাজ আৰু আলুৰ সবজি ৰেডি হৈ গ'ল আৰু আপোনালোকক মই সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছোঁ।